কেইটা বাজিল এবাৰ ঘড়ীত চাওকচোন। বিয়াৰ দুদিনমান পিছতেই তাইৰ এনে সাহসী প্ৰশ্নই মোক বিচলিত কৰিলে। তেতিয়া ঘড়ীটোলৈ চাই দেখিলোঁ ৰাতি 12:30। মই তেতিয়া দৰজাৰ বাহিৰত মুখখন বেকেটা কৰি ভিতৰলৈ সোমাই বিৰক্তিৰে তাইৰ কাষত বহি ক'লোঁ, শুনা, মোৰ এতিয়া বিয়া কৰাৰ ইচ্ছা নাছিল, মা দেউতাৰ পচন্দত তোমাক বিয়া কৰিছোঁ। অন্য কোনো ছোৱালীৰ সৈতেও মোৰ সম্পৰ্ক নাই, কিন্তু বিয়াৰ বাবে মই মানসিকভাৱে প্ৰস্তুত নাছিলোঁ। সেয়ে মই বিচাৰিলেও সহজে তোমাক পত্নী বুলি বা পত্নীৰ অধিকাৰ দিব নোৱাৰিম। কথাখিনি শেষ নোহোৱাতেই তাই মোৰ চাৰ্টৰ কলাৰটোত চেপি ধৰি ক'লে, মোক খেলাৰ পুতলা ভাবিছে নেকি? পচন্দ হোৱা নাই, বিয়া কৰিব খোজা নাই, এইবোৰ আগেয়ে ক'ব নোৱাৰিলে? নিজৰ মাৰ মন ৰক্ষা কৰাৰ বাবে মোৰ সকলো আশা স্বপ্নক বলিদান দিবলৈ অধিকাৰ ক'ত পালে আপুনি? বিয়া কৰাৰ ইচ্ছা নাই সেয়া মোক আগতেই ক'ব পাৰিলেহেঁতেন, মই বিয়া ভাঙি দিলোঁ হয়। মোৰ প্ৰতি ভণ্ড ভক্তি শ্ৰদ্ধা দেখুৱাবগৈ মোৰ জীৱনটো কিয় এনেদৰে নষ্ট কৰিলে? মইতো আপোনাৰ কোনো ক্ষতি কৰা নাই, কাপুৰুষ, কৈয়ে মোক কালাৰটো এৰি দিলে। তাই আকৌ ক'লে, যি হ'বৰ আছিল সেয়াতো হ'লেই, পত্নীৰ অধিকাৰ আপোনাকো দিয়া নহয়, যাওক তলত শুই থাকক, আজিৰ পৰা মোৰ বিচনাত একদমেই শুব নোৱাৰিব। মই বাধ্য ল'ৰাৰ দৰে চুপচাপ হৈ মজিয়াত গামোচা এখন পাৰি শুবলৈ ল'লোঁ। মনে মনে ভাবিছোঁ, কেনে গুণ্ডা টাইপৰ দেখোনো এইজনী, জীৱনত এনে ছোৱালী দেখা নাই। ফেন হৈ ঘৰলৈ আহি ফেঁচা হৈ শুই আছোঁ, তাতে আকৌ বিচনাখনো নাই, আকৌ এইজনীৰ লগত গোটেই জীৱনটো। হে ভগৱান, মোক মাৰি নিয়ে, মোৰ জীৱনটো বৰবাদ হৈ গ'ল। মোৰ ফুলৰত টোপনি অহা নাই, ইকাতি সিকাতি কৰি ঘূৰি আছোঁ, কেতিয়াও যে ফুলৰত শুই পোৱা নাই, কিন্তু আজি নিজৰ অমতত বিয়া কৰাৰ বাবেই ফুলৰত শুব লগা হ'ল। তাতে আকৌ মোহৰ আন্দোলন, উফ, সহ্য হোৱা নাই। ইমানবোৰৰ পিছতো কেতিয়া যে চকুত চিলমিল টোপনি আহিবলৈ ধৰিলে গম নাপালোঁ। হঠাৎ সজাগ হৈ দেখিলোঁ মোৰ গাত কোনোৱে ব্লেংকেট ঢাকি দিছে। মনটোত অলপ স্বস্তি আহিল, গুণ্ডা হ'লেও মানুহ ভাল, মানে দয়া ময়া আছে, টেবুলত চাহ ৰখা আছে। পিছদিনা শুই উঠি দেখিলোঁ ইমান দেৰিকৈ উঠি এতিয়া বহি আছে, তলত ডাইনিং টেবুলত সকলোৱে আপোনাৰ বাবে ৰৈ আছে, সোনকালে আহক তললৈ, কৈয়ে আৰু মোৰ কাষলৈ আহিল। ঘপহকৈ আহি মোৰ কাণৰ কাষত লাহেকৈ ক'লে, নহ'লে ৰুমলৈ লৈ আনো নেকি? মোৰতো হাৰ্ট এটেক হ'বলৈ গৈছিল, ভাগ্যত বাচিলোঁ। মই ভাবিছিলোঁ কালিৰ দৰে এইবাৰো কালাৰটো ধৰি মোক তললৈ টানি নিব, তাতে আকৌ সকলোৰে সন্মুখত। কিন্তু কথাৰ স্বৰ সলনি হৈ গ'ল, এক ছেকেণ্ডৰ বাবে বাচি গ'লোঁ। আহ, ছোৱালী এজনীয়ে ইমান ধুনীয়াকৈ ক'ব জানে বুলি জনা নাছিলোঁ। ৰাতিটো ভাবিছিলোঁ একেবাৰে হিটলাৰৰ নাতি একজনী মোৰ লাইফত আহিল, এতিয়া দেখো মায়াময়ো, ৱাও। মোৰ প্ৰথমবাৰৰ বাবে আজি তাইৰ প্ৰতি বিৰক্তি ভাৱটো আঁতৰি গ'ল। হঠাৎ এটা বিকট শব্দত বাস্তৱত আহিলোঁ, সৰু টেবুলখনৰ কাষত তাই পৰি গৈছে। তাই বহুত কষ্ট পাইছে, টেবুলৰ কোণত আঁঠুৰে খুন্দা খাইছে। দৌৰি গৈ হাতত টানি তুলি ধৰিবলৈ চেষ্টা কৰিলোঁ। অহ অহ, কেনে মানুহহে আপুনি, তাই ক'লে। মইতো একদম চক খাই উঠিলোঁ, ক'লোঁ মই কি কৰিলোঁ? তাই ক'লে, মই মাটিত পৰি আছোঁ, উঠিব পৰা নাই, কোলাত লৈ মোক বিচনাত শুৱাই দিয়াৰ পৰিৱৰ্তে মোৰ হাতখনহে টানি আছে। মই তাইক কোলাত লৈ বিচনাত শুৱাই দিলোঁ। মোক জোৰকৈ সাৱটি ধৰি ক'লে তাই, ইচ্ছা হয় এনেদৰে গোটেই জীৱনটো আপোনাক ধৰি থাকিব পাৰিলে, কিন্তু আপুনিতো মোকতো পচন্দই নকৰে। কথা শেষ কৰি তাই সমনীয়া কাঢ়িলে, মোৰ বুকুত কোনোৱে চেপি ধৰা যেন লাগিল। মোৰো ক'বলৈ ইচ্ছা গ'ল, কপালত চুমু এটা দি পাগলি, ময়ো যে তোমাক ভাল পাই পেলাইছোঁ, কিন্তু নোৱাৰিলোঁ, নাজানো কোনোবা এটা শক্তিয়ে মোক বাধা দিলে। এই সুযোগত তাই মোক ঠেলি বিচনাত পেলাই দৌৰি ওলাই গ'ল। তাই ওলাই যোৱাৰ সময়ত ভৰিখন চালোঁ, একেবাৰে ঠিক ঠাক, তাতে আকৌ লেঙেৰাই নগৈ দৌৰিছে, মানে ইমান পৰে মোক আকৌ হিটলাৰীজনীয়ে মূৰ্খ বনাই গ'ল। ধেত, ফুল পাগলী এইজনী, পাগলীটোৰ সৈতে এনেদৰে প্ৰেম কৰি কৰিয়েই পাৰ হৈ গ'ল 2 বছৰ, এতিয়া ইজনে সিজনক এৰি একো ভাবিব নোৱাৰোঁ। মোৰ পাগলীজনী এতিয়া গৰ্ভৱতী, আজি বাচ্চা জন্ম হোৱাৰ তাৰিখ,
দিছে ডাক্তৰজনে। মই অফিচত আছিলোঁ, হঠাৎ দেউতাৰ ফোন পাই দৌৰি আহিলোঁ হস্পিটাললৈ। গৈয়ে শুনিলোঁ মোৰ ঘৰত হেনো এজনী সৰু ৰাজকন্যা আহিছে, কিন্তু মোৰ পাগলীটোৰ কোনো শব্দ শুনা নাই। ভয়ত জিকাৰ খাই উঠিলোঁ। বহুতৰ মুখত শুনিছোঁ বাচ্চা জন্ম দিয়ে মৃত্যু হৈছে বহুত প্ৰসূতিৰ। সেই ভয়ত বেবী বিচৰা নাছিলোঁ, কিন্তু তাই আকৌ ওলোটা, বেবী লাগিবই। সেই ইচ্ছা পূৰণ কৰিবলৈ গৈ আৰু ভাবিবলৈ পৰা নাই। এক ছেকেণ্ডো নষ্ট নকৰাকৈ এক প্ৰকাৰ দৌৰি গ'লোঁ কেবিনলৈ। গৈ দেখিলোঁ বেবীটোৱে হাত ভৰি লৰচৰ কৰি চাই আছে, কিন্তু মোৰ পত্নী চকু বন্ধ কৰি আছে। তাইৰ নিশ্বাস আছেনে নাই তাক পৰীক্ষা কৰাৰ ধৈৰ্য নহ'ল। জোৰকৈ ধৰি চিৎকাৰ কৰিলোঁ। হঠাৎ মোৰ কাণখনত দুখ পালোঁ। দেখিলোঁ তাই মোৰ কাণত লটিত লাহেকৈ কামুৰি দিছে। কি ভাবিছিলা, তোমাক অকলশৰীয়া কৰি গুচি যাম নেকি? আৰে পাগল, নাযাওঁ। মই গুচি গ'লে তোমাক খং উঠে জ্বলাব কোনে? ময়ো বুকুত জোৰকৈ সাৱটি ধৰি ৰাখিলোঁ আৰু ৰ'ব নোৱাৰিলোঁ। মই জীৱনত প্ৰথমবাৰৰ বাবে কোনো নাৰীৰ বাবে কান্দিবলৈ ধৰিলোঁ। তেনেকৈয়ে ক'লোঁ, ভাল পাওঁ, বহুত ভাল পাওঁ পাগলী, তোক এৰি নাযাওঁ কেতিয়াও।